ঢিঙৰ নৰকীয় কাণ্ডক লৈ এইবাৰ মুখ খুলিছে এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে। বদৰুদ্দিন আজমলে এই ঘটনাক, এই নিকৃষ্ট কাণ্ডক তীব্ৰ গৰিহণা দিছে, লগতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকো সমালোচনা কৰা দেখিবলৈ পোৱা গ'ল। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিছু সময় পূৰ্বে কৈছিল যে এই ঘটনাটোৰ সৈতে আচলতে এইটো হৈছে 23 নম্বৰ ঘটনা। অসমত এনেধৰণৰ নাৰকীয় কাণ্ড এইবাৰ 23 সংখ্যক ঘটনা সংঘটিত হৈছে। তাৰ পাছতে বদৰুদ্দিন আজমলে এতিয়া প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰীলৈ বুলি, যে ইমান দিনে যদি এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে তেন্তে কেইটা দোষীক আচলতে বৰ্তমান পৰ্যন্ত দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰা হৈছে, এনেদৰে প্ৰশ্ন উত্থাপন কৰিছে বদৰুদ্দিন আজমলে। দৃষ্টান্ত আমি লৈ আনিছো আমি এই মুহূৰ্তত ঢিঙত যি নাৰকীয় কাণ্ড সংঘটিত হ'ল তাকে লৈ এতিয়া এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে মুখ খোলা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাই আছো কেনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে, আচলতে ঢিঙত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। নাৰকীয় কাণ্ড সংঘটিত হোৱাৰ পাছতে প্ৰতিবাদ সাব্যস্ত কৰিবৰ বাবে সকলো ওলাই আহিছে আৰু তাৰ পাছতে বিভিন্নজনে বিভিন্ন প্ৰতিক্ৰিয়া দিছে আৰু তাৰ মাজতে বদৰুদ্দিন আজমলে এতিয়া গৰিহণা দিছে। এ আই ইউ ডি এফ প্ৰধান বদৰুদ্দিন আজমলে এই নাৰকীয় কাণ্ডক কেন্দ্ৰ কৰি তীব্ৰ গৰিহণা দিছে, সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰিছে এক প্ৰেছ বিবৃতি। আৰু সভাপতি এ আই ইউ ডি এফৰ সভাপতি মৌলানা বদৰুদ্দিন আজমলে ঢিঙত সংঘটিত হোৱা ধৰ্ষণৰ ঘটনাক তীব্ৰ ভাষাৰে গৰিহণা দিছে আৰু ই নিন্দনীয় আৰু সমাজৰ বাবে অতিকৈ লজ্জাজনক বুলি মন্তব্য কৰিছে। লগতে তেওঁ কৈছে যে গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীয়ে লোকসভা নিৰ্বাচনৰ পাছত 23টাকৈ এনেধৰণৰ ঘটনা সংঘটিত হোৱা বুলি কৈছে, কিন্তু আজিলৈকে এনে ঘটনাৰ অপৰাধীক এটাও দৃষ্টান্তমূলক শাস্তি দিয়া দেখা নগ'ল কিয় বুলি আজমলে প্ৰশ্ন উত্থাপন কৰিছে মুখ্যমন্ত্ৰীলৈ। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ এতিয়া কেইটা দোষী আজিলৈকে শাস্তি পাইছে বুলি প্ৰশ্ন উত্থাপন কৰা দেখিবলৈ পোৱা গ'ল। বদৰুদ্দিন আজমলে এতিয়া মুখ্যমন্ত্ৰীক প্ৰশ্ন উত্থাপন কৰিছে আৰু লগতে বদৰুদ্দিন আজমলে এই কথাও উল্লেখ কৰিছে যে সংসদত মই যেতিয়া নিৰ্ভয়া কাণ্ডৰ দোষীক ফাঁচি দিয়াৰ কথা কৈছিলোঁ তেতিয়া মোক বিভিন্নজনে সমালোচনা কৰিছিল আৰু ধৰ্ষণকাৰী সদায় ধৰ্ষণকাৰীয়ে, ইয়াৰ কোনো জাতি ধৰ্ম নাই। ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে অপৰাধীক শীঘ্ৰে শাস্তি দিব লাগে আৰু কলিকতা, মহাৰাষ্ট্ৰ, উত্তৰাখণ্ড আদিত এনে ঘটনা সংঘটিত হৈয়ে আছে আৰু বিজেপি চৰকাৰৰ দিনত ই বেছিকৈ হ'বলৈ ধৰিছে বুলিও বিজেপি চৰকাৰৰ বিৰুদ্ধে কটু মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে। কি বাৰ্তা আচলতে, কি ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছে বদৰুদ্দিন আজমলে, সেই ভাষ্য আছে আমাৰ সৈতে এই মুহূৰ্তত, আমি সেই ভাষ্য আগবঢ়াইছোঁ। ঢিঙৰ দৰ্শনৰ এটা ঘটনা শুনালোঁ, বহুত দুখী হৈছোঁ, মৰ্মাহত হৈছোঁ আর আমার চকুটো লজ্জায়িত হয়ে গেছে। গোটা অসমবাসী আজি লজ্জিত হয়েছে। সিএমে কৈছে আর 23টাও ঘটনা বুঝি হয়েছে লোকসভা ইলেকশনের পিছত, কেউ সেই সব বিলগার ওপর কোনো আজিলেকে এরেস্ট হওয়া নাই। মই নির্ভয়া কাণ্ডে যেতিয়া হয়েছিল মই পার্লামেন্টে ডিমান্ড দিছিলোঁ ফাঁসি দিব লাগে, সবে মোর মজা করাইছে। আজি মই দেখিছোঁ অসমৰ কোনো এজন ব্যক্তিয়ে এনকাউন্টারের কথা কৈ আছে, এনকাউন্টার আপনার মারি দিলে, আসলি মানুষ মরিল না নকলি মানুষ মরিলে, এটা কোনো হিসাব নহয়। যিমান বাছি বাছি যিমান যার শত্রুতা হয় এনকাউন্টার করে শেষ করা হয়, ফাঁসি দিলে অন্য জায়গা আরো 10 লাখ 20 লাখ মানুষ এইটার পর ভয় খাব যে আমি এসব কাম করব না লাগে। দর্শনকারী দর্শনকারী হয়, এই হিন্দু মুসলিম তার কোনো জাতি নাই, ক্রিমিনেল হয় এসব বিলাক। মর দাবি হল যিমান জলদি পারে মানুষে যেতে সিনাক্ত করে বা যার লগত ঘটনা হয়েছে বলে এই মানুষজন আসিল এই ঘটনাত, একদম ফাস্ট ট্র্যাক লাগাই ফাঁসি দিয়ে দিব লাগে, তারপিছতই এইসব ঘটনা বন্ধ হব। আজি আমি ক্যালকাটার ডক্টরের মামলার পর উঠিব পারা নাই, তারপর বদলাপুর মহারাষ্ট্রত হয়েছে, এইটো হৈছে উত্তরাখণ্ডত এজন মুসলিম ছোৱালীৰ লগত নার্সৰ লগত এই একে কথা হৈছে কাম। ভারতবর্ষত কি চলি আছে আমার, আর বিজেপি সরকারত এসব কাম বেশি থেকে বেশি হৈছে, এটো আমার লজ্জার কথা, এটো বন্ধ হব লাগে। আর মোর এটাই দাবি আপনাদের মোক সমালোচনা করব, বেয়া কব, হইলে এইসব বস্তুর ওয়ান্স ফর অল সলিউশনের এটাই রাস্তা আছে, পাবলিকক ধরি 1-2 লাখ মানুষের ভিতর অ্যানাউন্স করি হোক আর দেহক এই সবক ফাঁসি দিব লাগে। মর এইটু আবেদন সরকারে
যিমান জলদি এটা দুইটা ঘটনাত করে দেখাই দিয়ক, সব বন্ধ হয়ে যাবে। যিকোনো খবরের বাবে যোগাযোগ করক 7099017330 অথবা 7099017990।